চাওঁ এবাউট অইল এইখিনি আপুনি পজ কৰি পঢ়ি ল'ব পাৰে এইবোৰ চাওক ষ্ট্ৰাকচাৰ হয় এইবোৰ এবাউট হাউ বিকাম ইয়াত আপুনি ভালকৈ আহি পিনি পঢ়িব লাগিব কাৰণ মই এতিয়া যোনটো ইয়াত দেখাই আছোঁ মই ইমান ইজিলি এনেকৈ দেখাব নোৱাৰিম একচুৱেলি বিকজ মানে যোনটো এইবোৰ মানে যোনটো লেটাৰ্ছবোৰ ভালকৈ নাহে আপোনালোকে আহি পিনি ভালকৈ চাই ল'ব পাৰে বহুত ভাল লাগে ইয়াত আহি ৱাইল্ড ৱেল এইটো কাম নকৰে চৰি আৰু এইবোৰ চব কিবা কিবি হয় পানীৰ তলত থকা অইলছ অইল চি দিছ মেথডছ বহুত ভালকৈ বুজোৱা গৈছে ইয়াত এইবিলাক চলে এনেকৈ অইল ওলোৱা গৈছিলে কেতিয়াবা ওপৰত দেখুওৱা আছে ড্ৰিল এণ্ড পাম্প ড্ৰিল কৰি পিনি ওলোৱা গৈছিলে এইটো আৰু এটা ঘূৰাই পিনি তললৈ লৈ যায় আৰু তাহাঁত অইল উলিয়ায় এইবোৰ চব কিবা কিবি দেখুওৱা আছে এইবোৰ আমি চাব পাৰোঁ এইবোৰ দেখিছে আপুনি ইণ্ডিয়াত এবাৰ ৰ'ব দেখাইছোঁ এইবোৰ ইয়াত লিখা আছে যে ডিগবৈ ৱৰ্ল্ডৰ চবতকৈ অল্ডেষ্ট অইল ৰিফাইনেৰী হয় য'ত মানে ফাৰ্ষ্ট টাইম অইল ওলোৱা গৈছিলে এইটো বেয়া হৈ আছে ইয়াত কেই বস্তু বেয়া হৈ আছে বস্তুবোৰ এয়া চাওক ইয়াত বহুত কিবা মডেল বনোৱা আছে এবাউট অইল এণ্ড অল এইটো চাওক দ্য প্ৰচেছ অফ মেকিং অইল বা টেকিং আউট অইল বহুত ডাঙৰ এইটো বুজাবলৈ মই নিজে নাজানো এণ্ড এইবোৰ চব বস্তুত অইল বেষ্ট কৰা থাকে অইল থাকে চাৰ্ফ এক্সেল দেন টুথপেষ্ট ব্ৰাছ জিলেট চিৰিজ লিকুইড মাস্কাৰা দেন ক্ৰীম লিপষ্টিক সেইবোৰ চবতো পেম্পাৰ্ছত ডাইপাৰ্ছত থাকে দেন আই ডোণ্ট নো এইটো কি হয় পাৰফিউম হয় এতিয়া ৰবছত দেন পেইণ্ট এইবোৰ চব গুড নাইট দেন পলিছ স্পঞ্জ অৰ ক্ৰীম বা এনিথিং অল আউট সেইবোৰ চব ভিভেল ভেচলিন মানে এনেকুৱা বস্তুবোৰত অকল ভিভেলে নহয় এনেকুৱা বস্তুবোৰত অইল থাকে আৰু আমাৰ কিবা কিবি মচালাটো থাকে অকণমান দিছ ইজ দ্য থিংছ এইটো চাওক অইল পেইণ্টিং ৱেইট লেট মি ডু ইট চাওক উলিয়াই দিয়াৰ লগে লগে কেনেকুৱা পেইণ্টিং হৈ গ'ল so cool painting not painting actually liquid flow that one আৰু চাওক আগতে যেনেকৈ ব্লুটো তলত আছিলে আৰু ৰেডটো ওপৰত আছিলে এতিয়া সেইটোৱে হৈ যায় মিনছ আমি লিকুইডৰ মানে সেইবোৰ বদলাব নোৱাৰোঁ একচুৱেলি লিকুইডৰ যোনটো মানে মই কি ক'ম মই এতিয়া বহুত বেছি চায়েন্স পঢ়া নাই বাৰু কিন্তু হ'লেও চাওক this is the foot of the diamond okay global carbon footprint yes okay challenging circumstances that painstakingly activities carried out and finally quiz asile quiz to etia hai hoi gol means beya hoi gol wow